Oi, escuta ela, zaza, zaza. এটো রঙাগড়া চাইলি এনআরএল পেট্রোল পাম্প রঙাগড়া চাইলি এটা বডুমলে কাম কৰি গৈছে নেকি হয় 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 কি গাড়ী আছিল নিখা আছিল আৰু নগাৰ পৰা তেজপুৰ অভিমুখে এখন বেলনৰ গাড়ীয়ে হেৰিখনক পেলৰখনক খুন্দামৰাৰ ফলত দুৰ্ঘটনা পাইছিল গাড়ীখন ইতিমধ্যে জ্বলি গৈছে ফায়াৰ ব্ৰিগেডৰ মানুহ আহিছে পুলিচো আহিছে প্ৰশাসন আহিছে আৰক্ষী ইয়াৰে কোনোবাই খবৰ দিছে আৰক্ষী ততাতৈয়াকৈ আহিছে ফায়াৰ ব্ৰিগেডৰ মানুহ আহি প্ৰথমতে ৰক্ষা কৰিছে এনআৰএল পেট্ৰল পাম্প গাড়ীখন কোন জেগাৰ বুলি কোম্পানী গাড়ীখন ইতিমধ্যে আমি গম পাইছোঁ যে জখলাবন্দা মানুহ দুজনৰ অকণ দুখ পাইছে তেনেকুৱা বিশেষ ক্ষতিসাধন হোৱা নাই এজনৰ ভৰি ভাঙিছে ঐ স্কুটিৱালা যা না যা যা এইটো ৰঙাগড়া চাইলি এনআরএল পেট্রোল পাম্প ৰঙাগড়া চাইলি নেকি হয় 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 কি গাড়ী আছিল নিশা 8 বজাত এখন টেইলৰ এনআরএল তেল ডিপুৰ পৰা ওলাই আছিলে আৰু নগাঁৱৰ পৰা তেজপুৰ অভিমুখে এখন বেলনৰ গাড়ীয়ে হেৰিখনক পেলৰখনক খুন্দামৰাৰ ফলত দুৰ্ঘটনা পাইছিল গাড়ীখন জ্বলি গৈছে গাড়ীখন ইতিমধ্যে জ্বলি গৈছে ফায়াৰ ব্ৰিগেডৰ মানুহ আহিছে পুলিচো আহিছে প্ৰশাসন আহিছে আৰক্ষী কোনে খবৰ দিছে আৰক্ষীক ইয়াৰে কোনোবাই খবৰ দিছে আৰক্ষী ততাতৈয়াকৈ আহিছে ফায়াৰ ব্ৰিগেডৰ মানুহ আহি প্ৰথমতে ৰক্ষা কৰিছে এনআরএল পেট্ৰল পাম্প গাড়ীখন কোন জেগাৰ বুলি কোম্পানী গাড়ীখন ইতিমধ্যে আমি গম পাইছোঁ যে জখলাবন্দা জখলাবন্দা মানুহ দুজন কিবা হৈছে মানুহ দুজনৰ অকণ দুখ পাইছে তেনেকুৱা বিশেষ ক্ষতিসাধন হোৱা নাই এজনৰ ভৰি ভাঙিছে এজনৰ ভৰি ভাঙিছে।